হেল্ল' এভৰিওৱান, সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজি মই বাটতে ভিডিঅ'টো আৰম্ভ কৰিলোঁ আৰু আমি ধুনীয়া জেগা এটালৈ গৈ আছোঁ আৰু আপোনালোককো দেখুৱাম, ভিডিঅ'টো চাই থাকিব। এতিয়া আমি আহি পাই গ'লোহি চি চি দেবেৰাপাৰ থান, আৰু এই থানভাগলৈ আহিছোঁ আমি শৰাই দিবৰ কাৰণে। থানভাগ আগতে এনেকুৱা গেট দিয়া নাছিলে, এতিয়া খুব ধুনীয়াকৈ গেট দি দিছে আৰু ভাল লাগিছে। সেইকাৰণে গেট দি মেলি ধুনীয়াকৈ ৰং কৰি দিছে আৰু ৰাস্তাবোৰ পকা কৰি দিছে আৰু এইখিনি সকলোখিনি নতুনকৈ বনাইছে আৰু থানভাগো ধুনীয়াকৈ নতুনকৈ এতিয়াহে বনাইছে, পকাকৈ বনাই মেলি ৰং কৰি দিছে, ভাল লাগিছে। সেইকাৰণে মই এই নতুনকৈ বনোৱাৰ পৰা আজিয়ে আহিছোঁ, আগতে আহিছোঁ, আগতে থানভাগ বাঁহৰ আছিলে। এই থানভাগলৈ প্ৰত্যেক বছৰ চ'ত মাহত সত্ৰৰ মানে গোঁসাই আহে আৰু গোঁসাই আহি ইয়াত তিনি চাৰিদিন থাকি যায়হি, তেতিয়া বহু দূৰণিৰ পৰা মানুহ আহে আৰু গাঁৱৰ মানুহখিনিতো হয়েই, ইয়াত দিনে ৰাতিয়ে ইয়াত মানুহ হৈ থাকে, বহুত ভাল লাগে। তেতিয়া ভাওনাও হয় আৰু সেইকেইদিনত মানে থানভাগ দেখিবলৈ বহুত ভাল লাগে, সজাই পৰা ধুনীয়াকৈ ৰখা হয় আৰু এনেও ভাল লাগে, হ'লেও মানে সেইকেইদিনত বেছি ভাল লাগে। আৰু আপোনালোকো আহিব কেতিয়াবা যদি অহা নাই, এবাৰ ময়ো আহিছিলোঁ কিন্তু মই ভিডিঅ' দিয়াহে নহ'লে। আৰু ভিতৰলৈ যাম এতিয়া আমি অলপ পিছত, ভিতৰত কি কি আছে সেয়াও দেখুৱাম আপোনালোকক। এইফালে আলহী থাকিবৰ কাৰণে এইটো ঘৰো আছে, কুঁৱা মটৰ সকলোখিনি সুবিধা আছে ইয়াত, আলহী আহি ইয়াত জিৰাবৰ কাৰণে সকলোখিনি সুবিধা কৰি দিয়া হৈছে। আৰু এনেও ঠাইখন মুকলি কাৰণে থাকি এনেও ভালেই লাগে। আৰু এইফালে এটা পুখুৰী আছে, পুখুৰীৰ পৰা এইখিনি বাউণ্ডেৰী মাৰি দিয়া হৈছে নতুনকৈ, আগতে এইখিনি একো কৰা নাছিলে, এতিয়া বাউণ্ডেৰী মাৰি দিয়া হৈছে। আমি থানভাগৰ ভিতৰলৈ আহিছোঁ, ইয়াৰ ভিতৰত মানুহ আহিব আৰু অলপ পিছতে, ইয়াত নাম প্ৰসংগ যেতিয়া কৰিব। ইয়াত এই শৰাই দিয়া বস্তুখিনি এওঁ মানে ভকতৰ ওচৰত মানে ইয়াৰ সকলোখিনি দি দিয়াহি হৈছে, আগতীয়াকৈ দি দিব লাগে যিহেতু বস্তুখিনি, সেইকাৰণে দি দিছে। আৰু এইফালে ইয়াৰ মুকলিকৈ পথাৰ, চাৰিওফালে অকল পথাৰ। আমি অকণমান আহিছোঁ বাহিৰলৈ আৰু এইফালেও এখন থান আছে, গৰখীয়া থান বুলি কয় সেইখন, তালৈ যাম এতিয়া আমি। আৰু এয়া হৈছে গৰখীয়া থান, ইয়াতো মানুহে চাকি দিব পাৰে আৰু ভিতৰত কোনোবাই চাকি দিয়ে থৈছে। এইফালে চাকি দুগছ ধুনীয়াকৈ জ্বলি আছে, আমি দিয়া নাই বাৰু, আমি এনেই চাবলৈ আহিলোঁ। এইফালে চাকি দি থৈছে ইয়াতে গৰখীয়া থানত, এয়া গৰখীয়া থান। আমি ইয়াত থানভাগৰ ভিতৰলৈ আহিলোঁ আকৌ, ইয়াতে বহিম এতিয়া আৰু ইয়াত নাম প্ৰসংগ কৰিব, সকলোখিনি ইয়াতে বহিব, সেইকাৰণে আমি অকণমান বহিম ইয়াতে। এইফালে ইয়াৰ নাম প্ৰসংগ কৰিব, এতিয়া কৰিবৰ কাৰণে সকলোৱে বহিছে। এতিয়া আমাৰ ইয়াত প্ৰসাদ দি আছে চবকে, নাম প্ৰসংগ কৰি হৈ গ'ল, সেইখিনি আপোনালোকক নেদেখুৱালে। এইফালে সকলোখিনি বহি আছে শাৰী পাতি আৰু এইফালে প্ৰসাদ দি আছে বিলনীয়া।